Hello friends, welcome to my channel Joy Technicals and News. আজি আপোনালোকক ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যিসকল ছাত্ৰ-ছাত্ৰীয়ে BA B.Sc বিকমত পঢ়ি আছে সেই ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে এটা ভাল খবৰ বা সাধাৰণতে তেওঁলোকৰ কাৰণে এটা খবৰ আহিছে আৰু এই খবৰটো বিশেষকৈ সেইসকল ছাত্ৰ-ছাত্ৰীৰ কাৰণে যিসকল ডিঅ'ডিএলৰ আণ্ডাৰত পঢ়ি আছে সেই ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে আহিছে। সো ইয়াত আপোনালোকৰ যিসকল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনত ডিঅ'ডিএলৰ আণ্ডাৰত থকা BA আৰু বিকম যিসকল ছাত্ৰ-ছাত্ৰী আছে তেওঁলোকৰ কাৰণে যিটো ফৰ্ম ফিলআপৰ এটা নটিফিকেশ্যন আহিছে আৰু তাত আপোনালোকৰ যিসকল সেকেন্ড সেমিষ্টাৰ হয় অৰ্থাৎ নতুনকৈ যিসকল এডমিশ্যন লৈছিল সেই ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে এই নটিফিকেশ্যনটো গতিকে আপোনালোকে প্ৰথমতে শেষলৈকে ভিডিঅ'টো চাব আৰু যদি আপোনালোক মোৰ চেনেলটো নতুন তাহলে প্লিজ সাবস্ক্ৰাইব কৰি কাষত থকা যিটো বেল আইকন হেতু প্ৰেছ কৰি ৰাখিব। সো ইয়াত আপোনালোকে যিটো 2 নম্বৰ নটিফিকেশ্যন দেখিছে তাত দেখিছে আপোনালোকে ফৰ্ম ফিলআপ notification for BA BCom second semester examination 2022 to be held in 2023 under DODL Dibrugarh University. Eto hoise apnalokor jitu notification aru yat কি কথা কেতিয়া কিমান ফর্ম ফিল আপ হ'ব কি পইচা লাগিব হেখিনি আপোনাৰ লাষ্ট ডেট কেতিয়া গুটেখিনি দিছে আৰু ইয়াত আপোনালোকৰ এই নটিফিকেশ্যন 27/3/2023 আহিছে। দিস ইজ ফৰ ইনফৰমেশনস টু অল কনসার্ন দ্যাট the last dates for submission of examination fees and form of for BA BCom second semester examinations 2022 to be held in 2023 under Directorate of Open and Distance Learning Dibrugarh University have been fixed as under. অর্থাৎ যিসকল ছাত্ৰ-ছাত্ৰীয়ে BA BCom second semester পঢ়ি আছে DODL ৰ আণ্ডাৰত সো তেওঁলোকৰ যি ফৰ্ম ফিলআপৰ লাষ্ট ডেট সেই ফৰ্ম ফিলআপৰ লাষ্ট ডেট হৈছে ফাইন নিদিয়াকৈ উইদাউট ফাইনত আপোনালোকে কৰিব পাৰিব 4/4/2023 4/4/2023 আপোনালোকে কৰিব পাৰে তেতিয়ালৈকে আৰু যদি ফাইন যদি লেট ফাইন আসলতে আপোনালোকে যদি দেৰিকৈ কৰে আসলতে তেতিয়া লেট ফাইন লাগিব আৰু সেই দেৰিকৈ কৰা যিটো লাষ্ট ডেট সেইটো হৈছে 6/4/2023 এটা কিমান ফিজ আপোনালোকৰ দৰকাৰ হ'ব এক্সামিনেশ্যন ফিজ ৰেগুলাৰ যিসকল আছে জেনেৰেল কোৰ্সৰ কাৰণে 450 আৰু মেজৰ কোৰ্সৰ কাৰণে BA 650 তাৰপিছত এক্সামিনেশ্যন ফিজ বেকলগৰ কাৰণে সিঙ্গল পেপাৰ 350 পাৰ কোৰ্সৰ আৰু দুখনকে তাতকে বেছি হলে ফুল ফিজ আপোনালোকৰ লাগিব মাৰ্কশিট ফিজ 150 টকা সেন্টাৰ ফিজ 250 লেট ফাইন ফিজ 300 টকা সো এটো হৈছে আপোনালোকৰ গুটেখিনি ফিজ আপোনালোকে এটো প্লাস কৰি লব কিমান হ'ব আপোনালোকে তেতিয়া গম পাই যাব তাৰ পিছত কৈছে consolidated statement of number of candidates in different subjects must be submitted along with the examination forms and directly to the controller of examinations to Dibrugarh University আৰু এখিনি আপোনালোকক উল্লেখ কৰিছে আপোনালোকৰ যিখন ফৰ্ম ফিলআপ সাধাৰণতে এটো আপোনালোকে সেন্টাৰ বিলাকত গৈ কিনে আপোনালোকে কৰিব লাগিব সাগে গতিকে ইয়াত কোনো উল্লেখ কৰা নাই অফলাইন নে অনলাইন কিন্তু মোৰ বোধে এটো অফলাইন হ'ব বা আপোনালোকে অফলাইন তালে যিখনত আছে আপোনালোকৰ ডিঅ'ডেল য'ত কৰি আছে তাত আপোনালোকে গৈ কিনে ফৰ্ম ফিলআপটো কৰিব লাগিব সাগে সো ইয়াৰ আপোনালোকৰ লাষ্ট ডেট আছিল 4/4/2023 ফাইন নিদিয়াকৈ আৰু ফাইন দি আপোনালোকে 6/4/2023 লৈকে কৰিব পাৰিব ফৰ্ম ফিলআপ সো এটো আছিল আপোনালোকৰ এটা নটিফিকেশ্যন বিশেষকৈ যিসকল ডিঅ'ডিএলৰ BA BComৰ হয় আৰু দ্বিতীয় আপোনালোকৰ আজি এই ভিডিঅ'টিতে মই জনাই থওঁ যিসকল BA B.Sc বিকমৰ যিসকল ছাত্ৰ-ছাত্ৰীয়ে ফৰ্ম ফিলআপ সাধাৰণতে কৰিব লগা আছে তেওঁলোকে অতি সোনকালে ফৰ্ম ফিলআপ বিলাক কৰি ল'ব লাগে যেহেতু লাষ্ট ডেট বৰ বেছি দিনো নাই গতিকে আপোনালোকে অনলাইন সোনকালে কৰি লওক বেক হওক বা যিখিনি ৰেগুলাৰ আছে গুটেখিনি সোনকালে আপোনালোকে ফৰ্ম ফিলআপ বিলাক কৰি লওক যেহেতু আপোনালোকৰ ফৰ্ম ফিলআপটো অনলাইন আপোনালোকে কৰি লোৱাৰ লগে লগে আপোনালোকৰ লেট ফাইনটো বাছি যাব বা তেনেকুৱা ধৰণৰ যিবিলাক ফিজ আছে সেইবিলাক বাছিব পাৰিব গতিকে আপোনালোকে সোনকালে কৰি আপোনালোকৰ যিবিলাক কাম আপোনালোকে সমাপন কৰিব পাৰিব সো আজিলৈ আপোনালোক এখিনি কথা জনাই এই ভিডিঅ'টো মই সমাপ্ত কৰিব বিচাৰিছো ধন্যবাদ।